हेलो नमस्कार एंड वेलकम टू माय यूट्यूब चैनल কি কবা জুলাস আজি সানডে কত আইছা কই দিয়া কোন সানডে আজি আমি আহিছো ভোমৰাগৰ ব্ৰিজৰ তলত ভাল লাগি আছে ঠাণ্ডা বতৰ ঘৰত বহুত গৰম হেতু কাৰণে অলপ আহিছো নদীৰ কাষত ভাল লাগি আছে আজি সানডে পুৰা স্পেশাল বনাই আছো আজি আমি সবে এখিনি ঠাইত আপোনালোকে চাব পাৰে যেটো মজা ন আপুনি 20 কোটি টকা দিয়ক এটো এনজয়মেন্ট কতো নাপায় আমাৰ মানে এটো মানে অল টাইম ফেভাৰিট প্লেস বুলি ক'ব পৰা যায় আজি প্ৰায় 2 মাহ মান পিছত আহিছো আপোনালোকে গমে পায় ঘৰৰ পৰা ওলাব নোৱাৰো চেনেলটো খোলাৰ পিছত ভিডিও বনাবই পৰা নাই কাৰণ গমে পায় মোৰ আইটো হাতটো সাৰ্জাৰি হৈছে ওলাব নোৱাৰো আজি প্ৰায় 1 মাহ পিছত ওলাইছো ফাৰুকে ঘৰৰ পৰা গৈ লৈ আনিছে ধুনিয়াকে লৈ আনিছে আকৌ ধুনিয়াকে থৈ আহিব ঘৰৰ পৰা কৈ আনিছে একো অসুবিধা নাই সো আজি বহুত দিন পিছত আহিছো নতুন ব্ৰিজৰ তলত বহি আছো চাব পাৰে সুন্দৰ প্লেস ইফালে আছে আমাৰ মহাবাহু ব্ৰহ্মপুত্ৰ এয়া দুখন ব্ৰিজ এটা সুন্দৰ ঠাই আমাৰ এজন ইফালে শুই আছে ইমানে টোপনি গুচি গৈছে এই হেৰি ফাৰুক কিবা এটা কৈ দিয়া কি কম আজি ভাল লাগিছে আৰু বেলেগ কৰবাত যাব লাগিছিল একে জায়গাত বহি থাকিলেতো নহব অকণ আগত যাব লাগিছিল নেক্সট সানডে চাই থাকিব নেক্সট সানডে আমার ধুনীয়া প্লেনিং এটা আছে হয় শিলং নহয় কাজিৰঙা নেক্সট সানডে যাম আশা আছে যদি সব ঠিকে থাকে তেতিয়া যাম যি হাতত কিবা অসুবিধা নহয় নিবিখাই বাদ বাকি আৰু প্লেনিং এটা হৈ থাকিব ভাল ভাল ভিডিও দিবলৈ চেষ্টা কৰিম ঐ হিফালে যাম নেকি ইফালে হেতু ব্ৰিজৰ তলত সেই তাত নতুনকে এইখিনি মানে ভোমৰাগুৰি তেজপুৰতে আছিল আগতে বৰ্তমান এইখিনি কাজিৰঙাৰ লগত সংযোগ কৰিছে ইফালে টিকেট কাউণ্টাৰ আছে মানে জেগাখিনি টুৰিষ্ট প্লেচ হয়তো আৰু মানে এইখিনি জেগাত মানে অলপ পাৰ্ক টাইপ বনাইছে টিকেট আগতে ফ্ৰী আছিলে এতিয়া টিকেট চিষ্টেম হৈছে এইখিনি জেগা চাব পাৰিছে এইখিনি আপোনাৰ এই ডলফিন ওলাই ইয়াত মানুহ মানে ৰখি থাকিলে কেতিয়াবা ওলাই আৰু ডলফিন চাব পাৰে সুন্দৰ প্লেস এটা ডলফিন পইণ্ট বুলি কয় এইখিনি জেগাত ওলাই কেতিয়াবা এতিয়া যাৰ কপালত আছে চাব পাৰিব আৰু মহাবাহু ব্ৰহ্মপুত্ৰ এইটো পুৰণা ব্ৰিজটো ইয়াৰ পৰা এইটো ভিউ ইফালে বেছি ধুনীয়া হয় ভিউটো এইটো চাব পাৰে কাজিৰঙা আছিল ইয়াতে এটা আৰম্ভ হৈছে এতিয়া লাহে লাহে আৰু আহি থাকিব মানুহ বহুত ধুনীয়াকৈ সজাই পৰাই উঠাইছে কমেণ্ট কৰি জনাব আজি নিউজিলেণ্ড আৰু ইণ্ডিয়াৰ খেল আছে ন মইতো বাৰু অলৱেজ ইণ্ডিয়া ছাপোৰ্টাৰ আপোনালোকে ক'ব কমেণ্ট বক্সত জনাব আজি খেলটোত কোন জিকিব হাইলাইট মেটছ দুয়োটা টিমে চেষ্টা কৰিব 1 নম্বৰ যাবলৈ খেল ইতিমধ্যে চলি আছে এতিয়া আমি দুপৰীয়া ফুৰিব আহিছোতো দুপৰীয়া মানে 2টা বাজে আৰু প্ৰায় চাব পাৰে এইটো এটা এইটো চাব পাৰে সুন্দৰকে সজাই পৰাই উঠাইছে আৰু এইটো চাইছে যে এইটো শিলঘাট বুলি কয় তাত ধুনীয়া ডাঙৰ মন্দিৰ এটা আছে বহুত পুৰণি মন্দিৰ আৰু তাত বহুত ডাঙৰকে হেৰি পাতে না জুলাস তাতে মেলা হয় দেই বহুত ডাঙৰ মেলা আৰু ভোমৰাগুৰিৰ পৰা দেখা যায়
বহুত ডাঙৰ মেলা লাগে তাত। শিলঘাট মেলা বুলি ক'লে সকলোৱে গমেই পায়। ক'ব পাৰে আপোনাৰ তেজপুৰত আহিলে আপোনালোকে তেজপুৰৰ মেইন যিখিনি জেগা ফুৰিবলৈ, এইটো নাগশংকৰ টেম্পল, মহাভৈৰৱ টেম্পল, অগ্নিগড় হিল, তাৰপিছত আপোনাৰ চিত্ৰলেখা উদ্যান, কলীয়া ভোমৰা সেতু, ভৈৰৱী টেম্পল, তেনেকুৱা আৰু কিবা আছে। ইয়াত মানে সৰুকৈ ইনফৰমেশ্যনটো দি থৈছে, আপোনালোকে আহিলে এইখিনি। এতিয়া QR কোড এটা আছে বিশেষ জানিবলৈ, QR কোডটো স্কেন কৰি আপোনালোকে চাব পাৰে। মোৰ দ্বাৰা যিখিনি সম্ভৱ সেইখিনি আপোনালোকক এটা সৰুকৈ ইনফৰমেশ্যন দিবলৈ চেষ্টা কৰিলোঁ। আৰু এনেকৈ ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে আমি ঘৰমুৱা হৈছোঁ, যিহেতু প্ৰায় আবেলি হৈ পৰিছে। ঘৰলৈ যাওঁ, ৰাস্তা আছে, হাইৱেদি নগৈ আমি ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে আমি মেইন হাইৱেদি নগৈ ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ধুনীয়া এটা কেঁচা ৰাস্তা, নৈপৰীয়া এটা সুন্দৰ অঞ্চল। আৰু আমি এইফালে এটা ৰাস্তা আছে আকৌ পকা ৰাস্তাত ওলাবলৈ, সেয়ে ভাবিলোঁ আমি সদায় পকা ৰাস্তাতে গৈ থাকোঁ। নৈপৰীয়া অঞ্চল, নৈৰ কাষৰ কি পৰিৱেশ আমিও চাওঁ, আপোনালোককো দেখাবলৈ অকণমান চেষ্টা কৰিলোঁ। আৰু এনেদৰে ব্ৰহ্মপুত্ৰৰ কাষে কাষেৰে আমি গৈ আছোঁ ঘৰৰ ফালে। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে।